নমস্কাৰ বন্ধু বান্ধৱীসকল, আকৌ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আকৌ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, নতুনকৈ চৰকাৰী নিযুক্তি আকৌ খালী কৰা হৈছে। চিলাৰায় কলেজ গোলকগঞ্জত পদ খালী কৰা হৈছে। তো আবেদন ফৰ্মৰ বাবে আপোনালোকে ভিজিট কৰিব লাগিব অফিচিয়েল ৱেবছাইট www.sahayak.in। ইয়াৰ পৰা আপোনালোকে আবেদন ফৰ্মখন ডাউনলোড কৰিব পাৰিব। আবেদন ফৰ্মখন ফিল আপ কৰি ডাইৰেক্ট আপোনালোকে এইসমূহ পষ্টত এপ্লাই কৰিব পাৰিব। গোটেইখিনি প্ৰচেছ এ টু জেড আপোনালোকক ভিডিঅ'টোত জনাই দিম। অনুগ্ৰহ কৰি ভিডিঅ'টো অকণো স্কিপ নকৰি এই ভিডিঅ'টো এখনলৈকে চাই থাকিব। যিসকল বন্ধু বান্ধৱীয়ে ক্লাছ এইট পাছ কৰিছে তেওঁলোকে এইসমূহ পষ্টত এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে কি কি ডকুমেণ্টছ লাগিব, কেনেকৈ এপ্লাই কৰিব, আবেদন মাচুল দিব লাগিব নে নেলাগে, গোটেইখিনিৰ ওপৰতে আজি আমি ভিডিঅ'ত আলোচনা কৰিম। আৰু বয়স চাব গ'লে মিনিমাম বয়স আপোনালোকৰ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 40 বছৰৰ ওপৰত হ'ব নালাগিব। 7 জানুৱাৰীলৈকে চলি থাকিব ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি। 7 জানুৱাৰীৰ আগত কৰিব লাগিব আপোনালোকে এইসমূহ পষ্টত আবেদন। তো কেনেকৈ ফিল আপ কৰিব ফৰ্মখন, গোটেইখিনি ইনফৰ্মেশ্যনবোৰ ভিডিঅ'টোতে পাই যাব। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে অসম চৰকাৰ নাইবা ভাৰত চৰকাৰ চাকৰি সন্ধানত আছে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি দি থবই থব। লগতে যিটো ঘণ্টা বটন ওলাই আহে সেইটো ন'টিফিকেশ্যনটো আপোনালোকে টিপি থব একেবাৰে নাপাহৰিব, কাৰণ সেইটো দবাই থ'লেহে বন্ধু বান্ধৱীসকল মই যেতিয়া আপোনালোকৰ আগত জব নিউজবোৰ শ্বেয়াৰ কৰিম তেতিয়া আপোনালোকে ডাইৰেক্ট আপডেটবোৰ পাই থাকিব। তো এই এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল চিলাৰায় কলেজ গোলকগঞ্জ ধুবুৰী তৰফৰ পৰা আহিছে এই এডভাৰ্টাইজমেণ্টটো। তো ইয়াতে গ্ৰেড থ্ৰীৰ ভেকেঞ্চি মুকলি কৰা হৈছে বন্ধু বান্ধৱীসকল। তো গ্ৰেড থ্ৰীৰ বাবে পোষ্ট আছে এটা, আৰু যিখিনি গ্ৰেড ফ'ৰৰ ভেকেঞ্চি মুকলি কৰা হৈছিল গ্ৰেড ফ'ৰ ভেকেঞ্চিটোত খালী কৰা হৈছে টোটেল 3টা। লাইব্ৰেৰী বিয়াৰ বাবে আছে এটা আৰু গ্ৰেড ফ'ৰৰ বাবে আছে 2টা। টোটেল গ্ৰেড ফ'ৰত ভেকেঞ্চি আছে 3টা আৰু গ্ৰেড থ্ৰীত আছে এটা। টোটেল ভেকেঞ্চি খালী কৰা হৈছে 4টা। তো ইয়াতে চাব গ'লে যিটো গ্ৰেড থ্ৰী জুনিয়ৰ এছিষ্টেণ্ট ভেকেঞ্চি মুকলি কৰা আছিল, ইয়াৰ বাবে আপুনি গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব। আৰ্টছ ছায়েন্স কমাৰ্চৰ পৰা যদি পাছ কৰিছে আপুনি এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াৰ লগতে বন্ধু বান্ধৱীসকল আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা বিচৰা আছে। ইয়াতে 3 মাহৰ আপোনালোকৰ মিনিমাম কম্পিউটাৰ ডিপ্ল'মাটো লাগিবই। লগতে আপোনালোকৰ ৱৰ্কিং নলেজো বিচৰা আছে। এছামিছ এণ্ড ইংলিছ টাইপিং ইন MS Word এণ্ড চিম্পল এক্সেলত আপোনালোকৰ ৱৰ্কিঙৰ নলেজো বিচৰা হৈছে। আৰু যিটো দ্বিতীয় পোষ্ট আছিল গ্ৰেড ফ'ৰ পোষ্ট, ইয়াৰ বাবে আপোনালোকে চিম্পল 8 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। বয়সৰ সীমা ইয়াতে ধৰি দিয়া হৈছে বন্ধু বান্ধৱীসকল। মিনিমাম বয়স আপোনালোকৰ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম বয়স আপোনালোকৰ 40ৰ ওপৰত হ'ব নালাগিব। অৱশ্যে কাষ্ট অনুসৰি বয়সৰ ইয়াতে ৰেহাইও দিয়া হ'ব। SC নাইবা ST দিয়া হৈছে 5 বছৰ, OBC MOBCসকলক দিয়া হৈছে 3 বছৰ, আৰু যিসকল PWD কেণ্ডিডেট তেওঁলোকক দিয়া হৈছে 10 বছৰ। Ex-servicemanসকলে পাব ইয়াৰ লগতে 2 বছৰ। তো ইয়াতে এপ্লাই কৰিলে বন্ধু বান্ধৱীসকল PRC খনটো বাধ্যতামূলক লাগিবই, আৰু আপোনালোকে এজন অসমৰ স্থানীয় বাসিন্দা হ'ব লাগিব। লগতে আপোনাৰ লোকেল লেংগুৱেজটো ভালদৰে জনা হ'ব লাগিব। তো ইয়াতে আপোনালোকে এতিয়া এপ্লাই কেনেকৈ কৰিব চাওক। ইয়াতে এপ্লাই কৰিলে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম এখন ডাউনলোড কৰিব লাগিবই। সেই ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব আগৰ ভিডিঅ'টোত মই জনাই দিছোঁ। যদি আপোনালোকে আমাৰ আগৰ পৰাই ছাবস্ক্ৰাইবাৰ তেতিয়াহ'লে গম পাব, আৰু যদি আপোনালোকে গম নাপায় আমাৰ ৱেবছাইটত আহি প্ৰথমতে যিটো দেখিব বন্ধু বান্ধৱীসকল মেনু বুলি লিংক আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে বন্ধু বান্ধৱীসকল যিটো পেজৰ কেটেগৰী আছে হোম GK ফ্ৰম বুলি যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছতে বন্ধু বান্ধৱীসকল আপোনালোকে নিজৰ নিজৰ ফৰ্মখন ডাউনলোড কৰি লৈ এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব। ফৰ্মখন ফিল আপ কৰি যিটো ক্লিক হেয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি ফৰ্মখন ডাউনলোড কৰি ল'ব আগতে। তো এতিয়া জনাই দিছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে ক'ত জমা দিব এইসমূহ ডকুমেণ্টছ। তো সম্পূৰ্ণখিনি জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। মই এড্ৰেছটো জনাই দিছোঁ বন্ধু বান্ধৱীসকল, তলতে ধুনীয়াকৈ দিয়া আছে। তাৰ আগতে চাই লওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ইয়াতে এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। যদি আপোনালোকে গ্ৰেড থ্ৰীত এপ্লাই কৰে তেতিয়াহ'লে 450 টকা আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। বেংকৰ ডিটেইলছ ইয়াতে দিয়া আছে, IFSC কোডো দিয়া আছে, আপোনালোকে চাব পাৰে। আৰু যদি আপোনালোকে গ্ৰেড ফ'ৰ ভেকেঞ্চিটোত এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে 300 টকা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। তো এই এডভাৰ্টাইজমেণ্টটো মুকলি কৰা হৈছিল বন্ধু বান্ধৱীসকল 24 ডিচেম্বৰ 2022। 24 ডিচেম্বৰৰ পৰা 15 দিনৰ ভিতৰত কৰিব লাগিব আপোনালোকে এইসমূহ পোষ্টত আবেদন। তো এতিয়া বহুত দিন আছে বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলিছে তেতিয়াহ'লে আপোনালোকে এইসমূহ পোষ্টত অতি শীঘ্ৰে এপ্লাই কৰি ল'ব পাৰিব। যিখিনি এইট পাছ কৰা বন্ধু বান্ধৱীয়ে এতিয়াও বুজি পোৱা নাই তেওঁলোকে এই ভিডিঅ'টোৰ তলত এটা কমেণ্ট কৰি নিশ্চয় জনাব। আৰু কোনখন ডিষ্ট্ৰিক্টৰ পৰা এই ভিডিঅ'টো আপোনালোকে চাই আছে সেই ডিষ্ট্ৰিক্টৰ নামটো লিখি আপোনালোকে কমেণ্ট কৰি দিব, আৰু লগতে এটা লাভ ৰিয়েক্ট কমেণ্ট নিশ্চয় কৰিব। ধন্যবাদ।